পাউডাৰ লাগিব পাউডাৰ পানী আছে নেকি পানী Subscribe to my channel and click the bell icon. Well, so what's up guys, this is Bihu Vlogs. Welcome back here. Well, what's up guys, this is Bihu Vlogs. Welcome back here with a new vlog. So আজি আমি গৈ আছো মানে মই গৈ আছো এটা road tripত আৰু ক'ত গৈ আছো আপোনালোকে চাগে গমে পাইছে মই আজি গৈ আছো ডিব্ৰুগড় সো এতিয়া বাজিছে around 5:11 হ'ল ৰাতিপুৱা আমি এতিয়া ৰাখল ডুবি পালো আৰু মজাকে গৈ আছো ৰাখল ডুবি ক্ৰছ কৰিলো আহি পাই গলো আই নদী এখানে হইছে আই নদী আর এখানে হইছে পুরনো ব্রিজ আর এখানে হইছে নতুন ব্রিজ সরবুক আহি পালো আর হেতু ছানিছ উঠু সরবুক যায় এপিনে আর এটি ডাইরেক্ট উলা যায় হাইওয়ে আর এতিয়া তেজপুর পাবো মোর আছে 4 hours 30 minutes বৰপেটা পামে আৰু মানে বৰপেটা রোড পামে আৰু বগলে পারলোই আর এইটো বৰপেটা এপিনে যায় বৰপেটা রোড আর এপিনে ডাইরেক্ট গুৱাহাটী আছে 61 কিলোমিটার বাহাটা আছে 26 কিলোমিটার রঙিয়া ক্রস করে আহি কিনে যদি তেজপুর যাওয়ার রাস্তা হয় এটা চাৰিআলি যাওয়ার রাস্তা হয় হেতু এন্ট্রি কৰিলো আৰু ইয়াৰ পৰা তেজপুৰ 137 কিলোমিটার হয় মই এতিয়া চিপাজাৰ পালো আৰু চিপাজাৰ ক্রস কৰিম এতিয়া So alright, finally তেজপুৰ আহিলো মানে আহি পালো আৰু এতিয়া যাম নৰ্থ লখিমপুৰ হৈ ডিব্ৰুগড় যাম সো এতিয়া অলপ কিবা খাই ললো খাই কিনে পেট পূজা কৰি ললো একো খাই অহা নাই ন সো এতিয়া যাওঁ আৰু ওয়েদাৰ ইমান ভাল নহয় মাজতে বৰষুণো পাইছিলো তো সেইকাৰণে ভিডিঅ' কৰা নাই আৰু তো এতিয়া অলপ ৰ'দ উঠিছে এনে ৰাইড কৰিতো মজা লাগিছে ঠাণ্ডা তো এতিয়া যাওঁ বলক সো গাইজ তেজপুৰৰ পৰা ওলালো আৰু এতিয়া গৈ আছো নৰ্থ লখিমপুৰত ৰখিম চাগে আৰু ইয়াৰ পৰা ডিব্ৰুগড় নৰ্থ লখিমপুৰ হৈ গ'লে 314 কিলোমিটাৰ হয় আৰু গুগল মেপতো 7 hours দেখাই আছে সো এনিৱে বলক এতিয়া যাওঁ এতিয়া জামুগুৰি পাইছো আৰু এইটো হৈছে জামুগুৰিৰ বেট লাইন আৰু মজা লাগিছে আৰু 6 hours ৰাইড কৰিব লাগিব তাৰপিছতে পাম ডিব্ৰুগড় পাউডার চাওক না কি পাউডার বাপরে বাপ
কোনোবাক যদি লাগে ফ্ৰীতে লৈ যাব পাৰে পাউডাৰ ৰাস্তা দেখিছে ফ্ৰীত পোৱা পাউডাৰ এইবিলাক So guys, finally Lakhimpur পাম আৰু বেছি টাইম নাই অলপ জাস্ট ৱেইট কৰিছোঁ ইয়াত আৰু ইয়াত বাইকখন আছে আৰু ইপিনে আছে ভিউৰ কাৰণে ৰখি দিছোঁ ইয়াত মজা লাগিছে ইপিনেও চাহপাতৰ বাগান ইপিনেও বাগান আৰু ইপিনেও বাগান মজা সেইকাৰণে ৰখি দিলোঁ মই পটকৈ ভাল লাগিছে তো এতিয়া যাওঁ ব'ল এতিয়া অলপ ক'ৰবাত খাব সোমাম আমি এতিয়া মই এতিয়া গহপুৰ পালোঁ ইয়াৰ পিছত নৰ্থ লখিমপুৰ গহপুৰ এণ্ট্ৰি মাৰিলোঁ পাউডাৰ লাগিব পাউডাৰ ফ্ৰীত দিম মই ফ্ৰীত বিমন ব্লগছে পাউডাৰ ফ্ৰীত দিব তোমাক লাগিলে কৈ দিব গহপুৰ পুলিচ ষ্টেচন এইখনে পানী আছে নেকি পানী ফোন কৰিছিলে হেল্ল' কি কৰিব লাগে কৈ দিলোঁ গাড়ী মাতিছে 108 ফোন কৰ না ঠাণ্ডাটো বেয়া হ'ব নেকি ফোন কৰক না যিটো কোনোবাই অলপ সাইডত থৈ দিও এই ভৰিখন লাগি আছে বহুত বেয়া লাগিলে সো গাইজ দেখাই পালে আপোনালোকে পৰি গৈছে পিছৰ পৰা বাইকৰ বহুত বেয়া লাগিছে মানে কাণৰ পৰা ৰক্ত ওলাই গৈছে এইবিলাক সেইকাৰণে চাই নাথাকিলোঁ মই গুচি আহিলোঁ চাই থাকিলে নহ'লে বেয়া লাগি থাকিব বাকী ৰাইড কৰিবই নোৱাৰিম সৰি গাইজ আপোনালোকক দেখাব নোৱাৰিলোঁ ভালকৈ বহুত বেয়া লাগিছে মানে পৰি গৈছে Gotta tell you how I feel, got me slipping every night. Sipping on that lean, no, I don't feel upright. I take these drugs just to get it on my mind.
I'm gonna die when I wake up every time. Got